So guys, আপোনালোকৰ কাৰণে আৰু এবাৰ আমি লৈ আছোঁ চেপ্টাৰ নম্বৰ 4 ক্লাছ 9 SEBA ইম্পৰ্টেণ্ট কুৱেশ্যনছ ফৰ কম্পিউটাৰ চায়েন্স। চ' এতিয়া আমি চেপ্টাৰ 1, 2 and 3 আমি আপলোড কৰি ৰাখিছোঁ ইউটিউবত। আপুনি যদি এতিয়াও চোৱা নাই আপুনি প্লেলিষ্টত গৈ চাব পাৰে। এতিয়া আমি চেপ্টাৰ 4 ডিছকাছ কৰিম, ক্লাছ 9 চেপ্টাৰ 4 কি কি ইম্পৰ্টেণ্ট কুৱেশ্যন আছে। চ' দেৰি নকৰাকৈ আমি ভিডিঅ'খন ষ্টাৰ্ট কৰোঁ। ফাৰ্ষ্ট কুৱেশ্যন হ'ল আমাৰ টাইপছ অফ টপ'লজি। চ' টাইপছ অফ টপ'লজি ইজ ওৱান অফ দ্য মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যনছ asked by board. তো এই কুৱেশ্যনটোক আমি আমাৰ কোচিঙে 3 ষ্টাৰ দিছে। 3 ষ্টাৰ মানে হ'ল এই কুৱেশ্যনটো বাৰে বাৰে বহুতে ৰিপিট কৰে। ইচ এণ্ড এভৰি কুৱেশ্যন পেপাৰত আমি এই কুৱেশ্যনটো কমন পাইছোঁ। এই কুৱেশ্যনটো আপোনালোক সকলো পঢ়ি যাব। ছেকেণ্ড কুৱেশ্যন হ'ল এডভান্টেজেছ এণ্ড ডিছএডভান্টেজেছ অফ টপ'লজি। লাইক আমাৰ বাছ টপ'লজি, ষ্টাৰ টপ'লজি, যিমান টপ'লজি আছে কাৰ কি এডভান্টেজ হয়, কাৰ কি ডিছএডভান্টেজ হয়, এই কুৱেশ্যন বৰ্ডৰ পৰা বাৰে বাৰে ৰিপিট কৰে। সেইটো কাৰণে এই কুৱেশ্যনটো আমি 3 ষ্টাৰ ৰেটিং দিছোঁ। তাৰপিছত আহি গ'ল আমাৰ ষ্টাৰ টপ'লজি এণ্ড ৰিং টপ'লজি। তাত 5টা বেলেগ বেলেগ টপ'লজি আছে আপোনাৰ বুকত, কিন্তু ষ্টাৰ টপ'লজি এণ্ড ৰিং টপ'লজি আৰ দ্য মষ্ট আস্কড কুৱেশ্যন বাই বৰ্ড। তাৰপিছত যদি আপুনি চাই হোৱাট ইজ ক্লায়েণ্ট পাৰ্টি চাৰ্ভাৰ, এই কুৱেশ্যনটো কেতিয়াবা ৰিপিট কৰে, ইমান এটা ইম্পৰ্টেণ্ট নহয়, বাট ষ্টিল আপুনি এই কুৱেশ্যনটো এবাৰ চকু দি যাব। তাৰপিছত হোৱাট ইজ ARP নেট, হোৱাট ইজ ISP, হোৱাট ইজ ডাইল আপ, এই কুৱেশ্যনটো আমি কমন পাইছোঁ কেইটামান কুৱেশ্যন পেপাৰত। What is ISDN? One of the most important question. What is Wi-Fi and Wi-Fi Max? So, what is Wi-Fi and Wi-Fi Max? Are different to Wi-Fi and definition of কেতিয়াবা খুদি দিয়ে। So, এইটো কুৱেশ্যনক আমাৰ কোচিঙে 2 ষ্টাৰ ৰেটিং দিছে। 2 ষ্টাৰ ৰেটিং মানে দিছ ইজ ইম্পৰ্টেণ্ট কুৱেশ্যন। চ' আপোনালোক এই কুৱেশ্যনটোক চাই যাব। তাৰপিছত হোৱাট ইজ URL, হোৱাট ইজ www, এই কুৱেশ্যনটো চাই যাব। ছেকেণ্ড ডিফাৰেঞ্চ বিটুইন BCC and CC। BCC and CC মানে ব্লাইণ্ড কাৰ্বন কপি এণ্ড কাৰ্বন কপি। ইয়াত আৰু এটা কুৱেশ্যন যে ব্লাইণ্ড কাৰ্বন কপি বেনিফিটটো কি? ইজ এ বেনিফিট অফ ব্লাইণ্ড কাৰ্বন কপি। ব্লাইণ্ড কাৰ্বন কপি কৰিলে আমি কি বেনিফিট পাওঁ, এইটো এটা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন। এইটো আপোনালোক চাই যাব, এইটো ইগন'ৰ নকৰিব। এই কুৱেশ্যনক আমাৰ কোচিঙে 2 ষ্টাৰ ৰেটিং দিছে, মানে এই কুৱেশ্যনটো বাৰে বাৰে ৰিপিট কৰিছে। আপোনাক এনেকৈ দিব পাৰে হোৱাট ডিফাৰেঞ্চ বিটুইন BBC এণ্ড CC, বা এনেকৈ সুধিব পাৰে হোৱাট ইজ দ্য ইম্পৰ্টেঞ্চ অফ BBC ইউজ কৰিলে আমি কি বেনিফিট পাওঁ। তাৰপিছত হোৱাট ইজ স্পেম, হোৱাট ইজ চাৰ্চ ইঞ্জিন, এই কুৱেশ্যনটোক আমাৰ কোচিঙে এইটো 2 ষ্টাৰ ৰেটিং দিছে। ইয়াৰ মানে হ'ল এই কুৱেশ্যনটো বাৰে বাৰে সোধা যায় কোচিঙত। কুৱেশ্যনত পেপাৰত আপুনি পাব প্ৰট'কলছ টু চেণ্ড ইমেইল। দিছ ইজ আপোনাক 1 মাৰ্কছৰ কাৰণে এই কুৱেশ্যনটো সুধিব পাৰে। হোৱাট ইজ দ্য প্ৰট'কল ইউজ টু চেণ্ড ইমেইল, আপুনি বুকত চালে গম পাই যাব যে উইচ প্ৰট'কল ইজ ইউজ টু চেণ্ড ইমেইলছ। তাৰপিছত হোৱাট ইজ HTTP, হোৱাট ইজ DSL, ডিফাৰেঞ্চ বিটুইন চেট এণ্ড ভিডিঅ' কনফাৰেঞ্চিং। এই কুৱেশ্যনটো আমি কেইটামান কুৱেশ্যন পেপাৰত কমন পাইছোঁ। চ' আপোনালোক এই কুৱেশ্যনটো ইগন'ৰ নকৰিব। There is a difference between chat and video conferencing. এই কুৱেশ্যনটো আমাৰ ডিটেইল ভিডিঅ' বনোৱা আছে। যিমান আপোনালোকক কুৱেশ্যন দেখিলে এই কুৱেশ্যনকেইটাৰ আনচাৰ আমাৰ ৱেবছাইটত অলৰেডি আপলোড কৰা আছে। আপোনালোক যদি চোৱা নাই, লিংক ডিছক্ৰিপশ্যনত দিয়া আছে, আপুনি গৈ তাৰ পৰা লিখি ল'ব পাৰে। কিয়নো আপুনি যদি ChatGPT অনলাইন বা গাইডৰ পৰা লিখে, মেক্সিমাম টাইম কুৱেশ্যনৰ আনচাৰ শুদ্ধ হ'লেও কাটি দিয়ে। টিচাৰে চালেই গম পাইছে যে এইটো গাইডৰ পৰা লিখা হৈছে বা ChatGPT বা ইণ্টাৰনেটৰ পৰা লিখা হৈছে। বাট আপুনি যদি আমাৰ ৱেবছাইটৰ পৰা চায়, এই ৱেবছাইটখনত আমি AI ইউজ কৰি আমি কুৱেশ্যনছৰ আনচাৰ জেনেৰেট কৰিছোঁ। তো এইটো কোনেও টিচাৰ এই কুৱেশ্যনৰ আনচাৰ আপোনাক কাটিব নোৱাৰে। তো গাইজ এইকেইটা চেপ্টাৰ নম্বৰ 4ৰ এইকেইটা বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, যিটো আপোনাক চাই যাবই লাগিব। আৰু আশা কৰোঁ যে এই ভিডিঅ'টো আপোনাক ভাল লাগিছে। লাইক, শ্বেয়াৰ এণ্ড কমেণ্ট